নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো স্পোকেন ইংলিছৰ এটা গুৰুত্বপূৰ্ণ টপিক আনলেছ আৰু আনটিল আমি কি অৰ্থৰ কাৰণে কেনেদৰে ব্যৱহাৰ কৰিব লাগে এই সকলোখিনি কথাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো ইন্টাৰেষ্টিং আৰু আমাৰ স্পোকেন ইংলিছৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ হয় আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু আপোনালোকৰ মাজৰ বহুতো ছাত্ৰ-ছাত্ৰীয়ে মোলৈ হোৱাটছআপত মেছেজ কৰে অনলাইন ইংলিছ গ্ৰামাৰ ক্লাছৰ বাবে যদি কোনো ছাত্ৰ-ছাত্ৰীয়ে অনলাইন মাধ্যমৰ জৰিয়তে কোনো নোট মুখস্থ নকৰাকৈ 100% ইজি পদ্ধতিৰে ইংৰাজী গ্ৰামাৰৰ বিভিন্ন প্ৰবলেম সলভ কৰিব বিচাৰে তেতিয়া হলে মই এটা 3 মান্থৰ কোৰ্স স্টাৰ্ট কৰিছো জিটো কোৰ্স খুব সোনকালে স্টাৰ্ট হ'ব যদি কোনো ছাত্ৰ-ছাত্ৰীয়ে এই কোৰ্সটোত এনৰোল হ'ব বিচাৰে স্ক্ৰিনত যেটো WhatsApp নাম্বাৰ দেখিছে এই WhatsApp নাম্বাৰটোত নাম এড্ৰেছ আৰু ক্লাছৰ সবিশেষ মোলৈ সেন্ড কৰক আমাৰ ফালৰ পৰা ছাত্ৰ-ছাত্ৰীসকলক ক্লাছৰ সবিশেষ জনোৱা হ'ব সো আহক এটা টপিকটো ডিসকাস কৰো আমি এই টপিক দুটাক বিভিন্ন এক্সাম্পলৰ মাধ্যমেৰে শিকিবলৈ যোৱাৰ আগত আমি প্ৰথমতে জানিব লাগিব আনলেছ বা আনটিল এই আনলেছ বা আনটিলটোৰ অসমীয়া অৰ্থ কি হয় আমি কি অসমীয়া অৰ্থৰ কাৰণে ইংৰাজীত আনলেছ বা আনটিল ব্যৱহাৰ কৰিম যেতিয়া আমি ইংৰাজী বাক্য এটাত আনলেছ বা আনটিল ব্যৱহাৰ কৰো ইয়াৰ এই দুয়োটাৰ অৰ্থ হয় যেতিয়ালৈকে নকৰে সো আমি যেতিয়া কওঁ যেতিয়ালৈকে নকৰে তুমি যেতিয়ালৈকে নপঢ়া এনে ধৰণে আমি বাক্য কওঁ যেতিয়ালৈকে কোনো এটা কাম নকৰে বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি আনলেছ বা আনটিল ব্যৱহাৰ কৰো তুমি যেতিয়ালৈকে নপঢ়া তুমি তেতিয়ালৈকে পাস কৰিব নোৱাৰা তুমি যেতিয়ালৈকে ইংৰাজী ডেইলি প্ৰেক্টিস নকৰা তুমি ইংৰাজী ক'ব নোৱাৰা এনে ধৰণৰ বাক্যবোৰ যেতিয়া আমি কম তেনেকুৱা ক্ষেত্ৰত আনলেছ বা আনটিল আমি ব্যৱহাৰ কৰো এতিয়া আমি আনলেছ কোনটো সিচুৱেশনত ব্যৱহাৰ কৰিম আৰু আনটিল কোনটো সিচুৱেশনত ব্যৱহাৰ কৰিম প্ৰথমতে চাও আমি আনলেছ আমি কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া আমি কোনো এটা শৰ্তৰ কথা কম এই শৰ্তৰ কথা ক'বলৈ যাওঁতে আমি আনলেছ ব্যৱহাৰ কৰিম আমি এক্সাম্পলৰ মাধ্যমেৰে ইয়াক সঠিককৈ বুজিবলৈ যত্ন কৰিম আমি যেতিয়া কোনো শৰ্তৰ কথা কম তেতিয়াহে আমি আনলেছ ব্যৱহাৰ কৰিম মই যদি আপোনালোকক এটা বাক্য কওঁ যে তুমি যেতিয়ালৈকে ভালকৈ নপঢ়া তুমি পৰীক্ষাটো পাছ কৰিব নোৱাৰা তুমি নপঢ়ালৈকে পৰীক্ষাটো পাস কৰিব নোৱাৰা মানে এটা শৰ্তৰ ওপৰত নিৰ্ভৰ কৰিছে তুমি পৰীক্ষাত পাস কৰাটো তুমি পঢ়াৰ ওপৰত নিৰ্ভৰ কৰিছে এটা শৰ্তৰ ওপৰত নিৰ্ভৰ কৰিছে ঠিক তেনে ধৰণে আনটিলটো ঠিক একে অৰ্থ কিন্তু এই আনটিলটো ব্যৱহাৰ কৰাৰ লগে লগে ইয়াৰ অৰ্থ এনেকুৱা হৈ পৰে কোনো এটা সময়ৰ লৈকে আপুনি ধৰক হস্পিটেলত ওয়েট কৰি আছে আপোনাক এজন মানুহে আহি কৈছে যে আপুনি ডক্টৰ নহালৈকে অপেক্ষা কৰিব লাগিব সেই সময়টো লৈকে এটা সময়ৰ লৈকে আপুনি অপেক্ষা কৰিব লাগিব যেতিয়া কোনো এটা সময়ৰ লৈকে অপেক্ষা কৰিব লাগিব সময়ৰ লৈকে কামটো নকৰে সো মানে যেতিয়া লৈকে বুজায় অসমীয়াত যেতিয়া লৈকে বুজায় কিন্তু যেতিয়া আনটিলটো ব্যৱহাৰ কৰিব তেতিয়া তাৰ অৰ্থ ওলাব যেতিয়া লৈকে মানে যিটো সময়লৈকে কামটো নহয় বা মানুহজন নাহে আপুনি অপেক্ষা কৰিব লাগিব এনেকুৱা ক্ষেত্ৰত আমি আনটিল ব্যৱহাৰ কৰো এতিয়া দুটামান এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে স্ক্ৰিনত দুটা এক্সাম্পল দেখিব পাইছে সো ফাৰ্স্ট এক্সাম্পলটো সব কি কৈছে যেতিয়ালৈকে তুমি নপঢ়া তুমি পৰীক্ষাটো পাস কৰিব নোৱাৰা এই বাক্যটো চাওক যেতিয়ালৈকে তুমি নপঢ়া এই যেতিয়ালৈকে তুমি নপঢ়া বুলি কওঁতে আমি বাক্যটোত ব্যৱহাৰ কৰিব লাগিব আনলেছ কাৰণ এটা শৰ্তৰ ওপৰত নিৰ্ভৰ কৰিছে তেতিয়া আমি কি কম আনলেছ ইউ ষ্টাডি এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিব লাগিব আনলেছ ইউ ষ্টাডি তুমি অধ্যয়ন নকৰালৈকে আনলেছ ইউ ষ্টাডি আমি ক'ব পাৰো ডেলিজেন্টলি মানে হল একদম সঠিকভাৱে যেতিয়ালৈকে তুমি পঢ়া শুনা নকৰা আনলেছ ইউ ষ্টাডি যেতিয়ালৈকে তুমি অধ্যয়ন নকৰা তুমি পৰীক্ষাটো পাস কৰিব নোৱাৰা বুলি কওঁতে আমি কম ইউ পাস কৰিব নোৱাৰা বুলি কোৱালে এবিলিটিৰ কথা আহিলে তেতিয়া আমি কম ইউ কান্ট কি কৰিব নোৱাৰা পাস কৰিব নোৱাৰা ইউ কান্ট পাস দা এক্সাম এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেট কৰিম আমি কলো যে unless you study diligently বা unless you study তুমি অধ্যয়ন নকৰালৈকে you can't pass the exam তুমি পৰীক্ষাটো পাস কৰিব নোৱাৰা কাৰণ ইয়াত আমি এটা শৰ্তৰ কথা কলো আৰু এইখিনিতে এটা ইম্পৰ্টেন্ট পইণ্ট মনত ৰাখি লব যেতিয়ালৈকে নোৱাৰা বুলি কওঁতে আমি আনলেছৰ পিছত কোনো নিগেটিভ ওয়াৰ্ড ইউজ কৰাৰ প্ৰয়োজন নাই আমি কোনো নিগেটিভ ওয়াৰ্ড ইউজ কৰিব নালাগে এই আনলেছটোৱে যেতিয়ালৈকে নকৰা বা নিগেটিভ অৰ্থ প্ৰকাশ কৰে আনলেছ আৰু আনটিল দুইটা নিগেটিভ ওয়াৰ্ড হয় এই বাক্যবোৰত আমি কেতিয়াও নিগেটিভ ওয়াৰ্ড ইউজ কৰিব নালাগে ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে যেতিয়ালৈকে তুমি উভতি নাহা
যেতিয়ালৈকে তুমি উভতি নাহা মই তোমাৰ কাৰণে অপেক্ষা কৰিম মানে তোমাৰ কাৰণে মই অপেক্ষা কৰিম কেতিয়ালৈকে তুমি উভতি অহাৰ সময়টোলৈকে মই তোমাৰ কাৰণে অপেক্ষা কৰিম যেতিয়ালৈকে তুমি নাহা মই তোমাৰ কাৰণে অপেক্ষা কৰিম এটা সব তেওঁ এটা সময়ত উভতি আহিব যিটো সময়ত উভতি আহিব সেই উভতি অহা সময়টোলৈকে মই অপেক্ষা কৰিম তেতিয়া মই কি কম যেতিয়ালৈকে তুমি উভতি নাহা আমি এই বাক্যটো এই সেকেন্ড পাৰ্টটো বাক্যটোৰ আৰম্ভণিটো ক'ব পাৰো সো আমি ক'ব পাৰো যে যেতিয়ালৈকে তুমি উভতি নাহা এনে ধৰ এই বাক্যটো আমি পিছতো নিব পাৰো আমি ক'ব পাৰো যে মই তোমাৰ কাৰণে অপেক্ষা কৰিম তেতিয়া মই ক'ব পাৰো I will মই কি কৰিম মই তোমাৰ কাৰণে অপেক্ষা কৰিম তেতিয়া মই ক'ব পাৰো I will wait for you মই তোমাৰ কাৰণে অপেক্ষা কৰিম এনে ধৰণে আমি ক'ব পাৰো I will wait for you মই তোমাৰ কাৰণে অপেক্ষা কৰিম কেতিয়ালৈকে যেতিয়ালৈকে তুমি উভতি নাহা যেতিয়ালৈকে বুলি কওঁতে আমি ক'ব লাগিব until you return so আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি কলো যে I will wait for you until you return তুমি নহালৈকে মই অপেক্ষা কৰিম মানে তুমি অহাৰ সেই সময়টোলৈকে মই অপেক্ষা কৰিম ঠিক তেনে ধৰণে আমি এই বাক্যটোত until টো আগতো ক'ব পাৰো until you return I will wait for you until you return I will wait for you তুমি উভতি অহালৈকে বা উভতি নহালৈকে মই তোমাৰ কাৰণে অপেক্ষা কৰিম উভতি নহালৈকে এনে ধৰণে আমি নিগেটিভ সেন্সৰ কাৰণে until আৰু unless ব্যৱহাৰ কৰো এতিয়া দুটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাও এতিয়া আপোনালোকে স্ক্ৰিনত দুটা ইংৰাজী বাক্য দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে you can't speak english তুমি ইংৰাজী ক'ব নোৱাৰা কেতিয়ালৈকে নোৱাৰা তাৰ পিছত কি কৈছে unless you practice daily এই বাক্যটো চাওক কি কৈছে you can't speak english তুমি ইংৰাজী ক'ব নোৱাৰা unless you practice daily তুমি যেতিয়ালৈকে সদায় প্ৰেক্টিস নকৰা তেতিয়ালৈকে তুমি ইংৰাজী ক'ব নোৱাৰা গতিকে এই বাক্যটো you can't speak english এই বাক্যটো কোনটো পাৰ্টৰ ওপৰত নিৰ্ভৰ কৰি আছে unless you practice daily তুমি যেতিয়ালৈকে ডেইলি প্ৰেক্টিস নকৰা সো এই বাক্যটো কি বুজালে unless you practice daily মানে যেতিয়ালৈকে নকৰা নেগেটিভ সেন্স প্ৰকাশ কৰিলে ঠিক আছে নেক্সট সেন্টেন্স কি কৈছে you will not get a job এই বাক্যটো চাওক কি কৈছে you will not get a job তুমি এটা চাকৰি নোপোৱা এটা জব নোপোৱা কেতিয়ালৈকে নোপোৱা কেতিয়া নোপোৱা তাৰ পিছত কি কৈছে unless you appear the interview এটা এটা শৰ্তটো কি শৰ্তটো হ'ল যে তুমি ইন্টাৰভিউ appear হলেহে চাকৰিটো পাবা সো এটা শৰ্তটোৰ ওপৰত নিৰ্ভৰ কৰিছে কি you will not get a job তুমি এটা চাকৰি নোপোৱা unless you appear the interview তুমি ইন্টাৰভিউটো appear নোহোৱালৈকে বা যেতিয়ালৈকে তুমি ইন্টাৰভিউটোত appear নোহোৱা তেতিয়ালৈকে তুমি এটা চাকৰি নোপোৱা এনে ধৰণে শৰ্তৰ কাৰণে আমি unless ব্যৱহাৰ কৰো এটা ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে you have to wait এই বাক্যটো চাওক কি কৈছে you have to wait তুমি অপেক্ষা কৰিব লাগিব কেতিয়ালৈকে অপেক্ষা কৰিব লাগিব এটো টাইমৰ কথা আছে এটা সময়লৈকে অপেক্ষা কৰিব লাগিব বুলি কৈছো you have to wait তুমি অপেক্ষা কৰিব লাগিব বা আপুনি অপেক্ষা কৰিব লাগিব কেতিয়ালৈকে অপেক্ষা কৰিব লাগিব চাওক until the doctor arrives এই বাক্যটো চাওক কি কৈছে until the doctor arrives ডক্টৰজন অহালৈকে তুমি অপেক্ষা কৰিব লাগিব বা আপুনি অপেক্ষা কৰিব লাগিব মানে আপুনি এটা সময়লৈকে অপেক্ষা কৰিব লাগিব যেতিয়া এটা সময়লৈকে অপেক্ষা কৰিব লাগিব এনে ধৰণৰ অৰ্থ প্ৰকাশ কৰে তেনেকুৱা ক্ষেত্ৰত আমি until ব্যৱহাৰ কৰিব লাগে এই কনসেপ্টটো মনত ৰাখি লব নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I can't go to market এই বাক্যটো চাওক I can't go to market মই বজাৰলৈ যাব নোৱাৰো তাৰ পিছত চাওক কি আছে until আছে until মই কেতিয়ালৈকে যাব নোৱাৰো মই বজাৰলৈ যাব নোৱাৰো বুলি কৈছো আপুনি কৈছে কেতিয়ালৈকে যাব নোৱাৰা মই তেতিয়া কৈছো যে যেতিয়ালৈকে বা যিটো সময়লৈকে মোৰ মা উভতি নাহে যিটো সময়লৈকে বুলি কওঁতে মই কম until my mother returns home মোৰ মা যেতিয়ালৈকে ঘৰলৈ উভতি নাহে মই বজাৰলৈ যাব নোৱাৰো এটা সময়লৈকে বুলি কৈছো সো তেনেকুৱা ক্ষেত্ৰত আমি until ব্যৱহাৰ কৰিলো আৰু যেতিয়া আমি কোনো এটা শৰ্তৰ কথা কওঁতে আমি unless ব্যৱহাৰ কৰিলো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে until আৰু unless আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব Thank you for watching this video. Have a nice day.